Hello guys, welcome back to another video. Oh shit! This is some fucking National Geographic shit. আজি এই ভিডিওৰ টপিক হৈছে পাঁচটা বহুত ইম্পৰ্টেন্ট সেটিংস যেখিনি আপুনি এটা নতুন এন্ড্ৰইড স্মাৰ্টফোন কিনাৰ পিছত কৰিব লাগে আৰু এই সেটিংসখিনি কৰাৰ পিছতহে আপোনালোকে নিজৰ মোবাইলটো চলাবলৈ একচুয়ালি আৰম্ভ কৰিব লাগে আৰু কোনখিনি সেটিংসৰ কথা মই কৈ আছো এটো জানিবলৈ হলে ভিডিওটো হেকলৈকে চাই থাকিব প্ৰথম সেটিংটো হ'ল যেতিয়া আপোনালোকে এটা নতুন এন্ড্ৰইড স্মাৰ্টফোন কিনিব আৰু কিনাৰ পিছত হেতু ফুলি সেটআপ কৰিব সেই সেটআপ কৰাৰ পিছত তাত বহুত প্লটৱেয়াৰছ থাকিব বহুত প্ৰি ইনষ্টল এপ থাকিব যেখিনি লগালগ ডিলিট কৰি দিব লাগে এখিনি মোবাইলত ৰাখিব নালাগে তেবিলাক একদম অদৰকাৰী এপছ হয় আৰু কিছুমানটো এনেকুৱা এপছো দি দিয়ে মোবাইল ফোন কোম্পানীয়ে যেবিলাক ইন্ডিয়াত একচুয়ালি ব্যান হৈ আছে তো হেবিলাক ৰাখি লাভ নাই এবিলাক মোবাইলৰ পৰা ডিলিট কৰি দিব লাগে যদি আপোনাৰ দৰকাৰী আছে তেনেহলে ইউজ কৰক আৰু নহলে এবিলাক ডিলিট কৰি দিও কিন্তু কিছুমান এপছ থাকে যেবিলাক ডিলিট নহয় সো হেবিলাক সেটিংছত গৈ পিনি ডিসেবল নহলে ফোর্স স্টপ কৰি দিব লাগে সো 2 নম্বৰ সেটিংটো হ'ল মোবাইল ফোনত কিছুমান এনেকুৱা এপছ থাকে যেবিলাক এপৰ নোটিফিকেশন আপোনালোকক নিশ্চয় দৰকাৰ নাই আৰু সেই এপছখিনি বেকগ্ৰাউণ্ডত চলি থকাটো আপোনালোকক বহুত ইৰিটেট কৰে যেনেকে ভিডিও এডিটিং এপ হল বা ফটো এডিটিং এপ হল এবিলাক আপোনালোকে ওয়ান টাইম ইউজ কৰে যেতিয়া আপোনালোকক দৰকাৰ এবিলাক বেকগ্ৰাউণ্ডত চলি থকাটো আপোনালোকে নিশ্চয় বেয়া পাই থাকে তো এটো ঠিক কৰিবলৈ আপোনালোকে সেটিংছত যাব সেটিংছত গৈ পিনি নোটিফিকেশন আৰু বেকগ্ৰাউণ্ড ইউসেজটো আপোনালোকে অফ কৰি দিব পাৰিব আৰু এই কামটো কৰি দিলে আপোনালোকৰ দুটা বস্তু সেভ হ'ব এটো হল বেটাৰী আৰু মোবাইল ডাটা তো 3 নম্বৰ সেটিংটো হল প্লে ষ্টৰৰ ভিতৰত এটা অপচন থাকে অটো আপডেট বুলি অটো আপডেট এপছ সেই অটো আপডেট এপছটো অফ কৰি দিব লাগে হেতু যদি অন থাকে তেনেহলে কি হয় যদি কোনোবা এটা এপৰ নিউ আপডেট আহিছে তেনেহলে হেতু নিজে নিজে বেকগ্ৰাউণ্ডৰ আপডেট হৈ যাব আৰু যদি আপোনাৰ মন নাই হেতু আপডেট কৰিবলৈ তেনেহলে যদি এটো বেকগ্ৰাউণ্ড নিজে নিজে আপডেট হৈ যায় তেনেহলে আপোনাৰ ইন্টাৰনেট ওয়েষ্ট হৈ যাব এনেকে আপোনালোকৰ ইন্টাৰনেটটো ওয়েষ্ট হোৱাৰ পৰা বচাবলৈ সেই অপচনটো গৈ অফ কৰি দিব সো 4 নম্বৰ সেটিংটো হ'ল IMEI নম্বৰ আৰু সেই IMEI নম্বৰটো সদায় যিকোনো এটা কপিত বা স্ক্ৰিনশ্বট লৈ ৰাখিব কেলে এটো বহুত ইম্পৰ্টেন্ট হয় আৰু নিজৰ মোবাইলৰ IMEI নম্বৰটো চেক কৰিবলৈ ডায়াল পেডত গৈ সিম্পলি ডায়াল কৰিব *#06# আৰু এই কোডটো ডায়াল কৰাৰ পিছত আপোনাৰ মোবাইলত IMEI নম্বৰটো আপোনাৰ মোবাইলত কি আছে হেতু ওলাই আহিব আৰু ওলোৱাৰ পিছত স্ক্ৰিনশ্বট লৈ নহলে কবাত লিখি পিনি থৈ দিব আৰু যদি কেতিয়াবা আপোনাৰ মোবাইলটো চুৰ হৈ যায় বা হেৰাই যায় তেনেহলে যদি আপোনালোকে কমপ্লেইন লিখিবলৈ যায় বা ব্লক কৰিবলৈ যায় তেনেহলে এই IMEI নম্বৰটো দৰকাৰ পৰিব সো লাষ্ট আৰু 5 নম্বৰ সেটিংটো হ'ল ব্যাকআপ আৰু ব্যাকআপ লওয়াটো বহুত ইম্পৰ্টেন্ট হয় কেলে আপোনাৰ যোনটো পুৰণা মোবাইল আছিল হে পুৰণা মোবাইলটোত আপোনাৰ আছিল কন্টাক্টস ফটোজ ভিডিওস আৰু হেবিলাক বস্তু আপোনাৰ নতুন মোবাইলটোত হলে আপোনালোকে এটো বেছি ভালকে ইউজ কৰিব পাৰিব সো ব্যাকআপ কৰিবলৈ বহুত উচ আপোনালোকৰ সেটিংছত গৈ পিনি ব্যাকআপৰ অপচন থাকিব হে ব্যাকআপ অপচনত গৈ পিনি আপুনি যোনটো গুগল একাউন্ট ইউজ কৰে একচুয়ালি ৰিয়েলিটিত হে গুগল একাউন্টত ব্যাকআপ কৰি লব পুৰণা মোবাইলত আৰু নতুন মোবাইলটোত হেতু জিমেইল একাউন্ট খুলি বা হেতু গুগল একাউন্ট খুলি আপোনালোকে ব্যাকআপত ক্লিক কৰিলে সব অটোমেটিক্যালি ব্যাকআপ হৈ যাব আৰু পুৰণা মোবাইলত যিমান ডাটা আছিল সব নতুন মোবাইলত আহি যাব দ্যাটস ইট সো আজিলৈ ইমানে আকৌ লগ পাম আৰু এটা নতুন ভিডিঅ তেতিয়ালৈকে গুড বাই আৰু ধন্যবাদ আপোনালোকৰ সময়টো বৰবাদ কৰাৰ কাৰণে গুড বাই